नमस्कार एटा विशेष खबर आपुनी मिठाई खाय ভাল পায় নেকি আপোনাক হয়তো মিঠাই দোকানিয়ে বহুবার ঠগিছে পুরনি মিঠাই ফ্রেশ বুলি কোৱাটো প্রায় শুনা যায় দোকানের মুখত দোকানে কথা বিশ্বাস কৰি দুদিন পুরনি মিঠাইও ঘৰলৈ নিবলগীয়া পৰিস্থিতি হয় কিন্তু 1 অক্টোবৰৰ পৰা সলনি হ'ব নিয়ম 1 অক্টোবৰৰ পৰা কোনো ব্যৱসায়ে বিকিব নোৱাৰিব পুরনি মিঠাই কাৰণ ফুড সেফটি এণ্ড স্ট্যান্ডার্ড অথরিটি অফ ইন্ডিয়ায় প্রদান করেছে নির্দেশনা 1 অক্টোবরৰ পৰা মিঠাই ট্ৰেৰ কাখত যি মিঠাই ট্ৰে থাকে সেই মিঠাই ট্ৰেৰ কাখত মিঠাই কেতিয়া প্ৰস্তুত কৰিছে সেই সময় লিখিব লাগিব আৰু ব্যৱসায় যদি মিঠা সাৰৰ আশ্ৰয় লয় তেতিয়া হলে দোকানীৰ বিৰুদ্ধে গ্ৰহণ কৰা হ'ব কঠোৰ পদক্ষেপ এক গুৰুত্বপূৰ্ণ খবৰ আমি ইছান্দ ৰখকলক জনাই আছো 1 অক্টোবৰৰ পৰা কলনি হ'ব নিয়ম আৰু মিঠাই দোকানীয়ে সেই নিয়ম নামানিলে যদি মিঠা সাৰৰ আশ্ৰয় লয় তেতিয়া হলে দোকানীৰ বিৰুদ্ধে গ্ৰহণ কৰা হ'ব কঠোৰ পদক্ষেপ আৰু ইতিমধ্যে ফুড সেফটি অফ ইণ্ডিয়াই প্ৰদান কৰিছে গুৰুত্বপূৰ্ণ নিৰ্দেশনা 1 অক্টোবৰৰ পৰা খাল কলনি হ'ব নিয়ম আৰু যিহেতু দোকানী মুখত প্ৰায় শুনা যায় পুৰণি মিঠাই ফ্ৰেছ বুলি কৈ বিক্ৰী কৰাটো আৰু পুৰণি মিঠাই গ্ৰাহকসকলে ঘৰলৈ নিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয় কিন্তু 1 অক্টোবৰৰ পৰা আপুনি ফ্ৰেছ মিঠাই খাব পাৰিব কাৰণ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বা মিঠাই দোকানৰ যি মিঠাই ৰখা ট্ৰে থাকে সেই ট্ৰেৰ কাখত দোকানে কেতিয়া মিঠাই প্ৰস্তুত কৰিব লাগিব সেই সম্পৰ্কে লিখিব লাগিব আৰু ইতিমধ্যে ফুড সেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াই এই নিৰ্দেশনা প্ৰদান কৰিছে আৰু অধিক তথ্যৰ বাবে ডেস্কত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক নেত্ৰজিৎ বৰা হয় নেত্ৰ যিহেতু ইতিমধ্যে ফুড সেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াই প্ৰদান কৰিছে নিৰ্দেশনা 1 অক্টোবৰৰ পৰা মিঠাই ট্ৰেৰ কাষত মিঠাই কেতিয়া প্ৰস্তুত কৰিছিল সেই সম্পৰ্কে ব্যৱসায়ীয়ে লিখিব লাগিব নেত্ৰ হয় মই ক'ব লাগিব বিভিন্ন সময় দেখা যায় যে মিঠাই দোকানৰ বিৰুদ্ধে গ্ৰাহকে বিভিন্ন সময়ত অভিযোগ আনে বিভিন্ন সময়ত মিঠাই যিবিলাক দোকান থাকে তাৰ বাবে বিভিন্ন ধৰণৰ চৰকাৰ বা প্ৰশাসন লোকে গৈ তাত অভিযান চলাবলগীয়া পৰিৱেশৰ সূচনা হয় বিভিন্ন গ্ৰাহকে অভিযোগ কৰে যে মিঠাই দোকানে পুৰণা মিঠাই বিক্ৰী কৰে সেই মিঠাই খাই বিভিন্ন ধৰণৰ অসুবিধা হয় বা মিঠাই অস্বাস্থ্যকৰ পৰিৱেশত মিঠাই বনায় এনেধৰণৰ বিভিন্ন অভিযোগ আহে তাৰ পাছতে চৰকাৰ প্ৰশাসনে তাত অভিযান চলাবলগীয়া এনেধৰণৰ ঘটনা কিন্তু সাধাৰণতে সংঘটিত হয় কিন্তু এই মুহূৰ্তত এটা ভাল খবৰ আহিছে যে 1 অক্টোবৰৰ পৰা আপুনি ভাল মিঠাই খাব পাৰিব অৰ্থাৎ 1 অক্টোবৰৰ পৰা সেই নিয়ম সলনি হ'ব 1 অক্টোবৰৰ পৰা কোনো ধৰণৰ মিঠাই ব্যৱসায়ীয়ে কোনো ধৰণৰ মিঠাই দোকানত পুৰণি মিঠাই কিন্তু বিক্ৰী কৰিব নোৱাৰিব এটা নতুন খবৰ দিয়া হৈছে এটা ভাল খবৰ দিয়া হৈছে অৰ্থাৎ 1 অক্টোবৰৰ পৰা সকলোৱে ভাল মিঠাই খাবলৈ পাব বুলি আশা কৰিব পাৰি এই মুহূৰ্তত সেই খবৰটো আমি এই মুহূৰ্তত জনাই আছো 1 অক্টোবৰৰ পৰা দোকানীয়ে আপোনাক ঠগিব নোৱাৰিব কোনো দোকানীয়ে মিঠাই বিক্ৰীৰ নামত কোনো গ্ৰাহকক 1 অক্টোবৰৰ পৰা ঠগিব নোৱাৰিব এক নতুন আইন ইতিমধ্যে আহিছে আৰু এই কাৰণে ঠগিব নোৱাৰিব যিহেতু ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা এক নিৰ্দেশনা জাৰি কৰা হৈছে ফুড ছেফটি ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াই এই কথা জনাইছে যে 1 অক্টোবৰ তাৰিখৰ পৰা যিসমূহ মিঠাই দোকান আছে তাত যিমানখিনি মিঠাই থাকিব সেই মিঠাই প্ৰতিটো মিঠাই ট্ৰেৰ কাষত লিখা ৰাখিব লাগিব যে সেই মিঠাই কেতিয়া বনোৱা হৈছে আজি যদি বনোৱা হৈছে তাত লিখি থ'ব লাগিব যে এয়া আজি প্ৰস্তুত কৰা মিঠাই যদি সেয়া মিঠাই দুদিন পূৰ্বে বনোৱা হৈছে তেওঁ লিখিব লাগিব যে দুদিন পূৰ্বে সেয়া মিঠাই তৈয়াৰ কৰা হৈছে প্ৰতিখন যে মিঠাই ট্ৰে থাকে সেই ট্ৰেৰ কাষত লিখিতভাৱে আঁৰি থ'ব লাগিব যে সেই মিঠাই কেতিয়া বনোৱা হৈছে নতুন নিৰ্দেশনা ইতিমধ্যে ফুড ছেফটি ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়াৰ তৰফৰ পৰা দিয়া হৈছে আৰু মিঠাই গ্ৰাহকসকলে এতিয়া ভাল মিঠাই লাভ কৰিব দোকানীয়ে কোনো কাৰণতে ঠগিব নোৱাৰে আন কেতবোৰ নতুন নিৰ্দেশনা আছে মিঠাই কেতিয়াৰ সেই কথা উল্লেখ কৰিব লাগিব যদি একদম ফ্ৰেছ হয় আজিৰ দিনটো সেই কথা তাত উল্লেখ কৰি থ'ব লাগিব আৰু মিঠাই দোকানত যিটো সচৰাচৰ সাধাৰণতে আমি বাৰ্তালাপ হয় বিভিন্ন ধৰণে সোধা যায় যে কেই মিঠাই কেতিয়া বনোৱা হৈছিল গ্ৰাহকে সোধা যায় বা তেনেধৰণৰ অভিযোগ বিভিন্ন সময়ত আহে কিন্তু এতিয়াৰ পৰা সেই অভিযোগ নাথাকিব আৰু এই মুহূৰ্তত দোকানীয়ে যি মিঠাচাৰ আশ্ৰয় লয় যে কালিৰ মিঠাইটো আজিৰ মিঠাই বুলি কৈ বিক্ৰী কৰে সেই যে মিঠাচাৰ আশ্ৰয় লয় এতিয়াৰ পৰা সেয়া কৰিব নোৱাৰিব আৰু ফুড ছেফটি ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়া আন কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা যে এই মুহূৰ্তত আমি সেইটো জনাব বিচাৰিছোঁ যে ফুড ছেফটি ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়া 1 অক্টোবৰৰ পৰা কোনো কোম্পানীয়ে সকলো লোকে ব্যৱহাৰ কৰি অহা যিসমূহ মিঠাতেল আছে সেই মিঠাতেল কোনো ধৰণৰ আন ভোজ্য তেল মিহলাব নোৱাৰিব বুলি নিৰ্দেশ জাৰি কৰিছে অৰ্থাৎ মিঠাতেলৰ লগত আন বেলেগ যি তেল মিহলি কৰা হয় এনেধৰণৰ নিৰ্দেশ দিয়া হৈছে সেই তেল এতিয়াৰ পৰা মিহলি কৰিব নোৱাৰিব
লাগিব আর ইয়ার আগলে ফুড সেফটি স্ট্যান্ডার্ড অথরিটি অফ ইন্ডিয়া মিঠাতেল সর্বাধিক 20% পরিমাণের অন্য ভোজ্য তেল মিহলি করার বাবে কোম্পানি সবক অনুমতি দিয়েছিল কিন্তু এতিয়ারে পড়া সেই অনুমতি দিয়া নহয় সেটা একটা ডর খবর আমি এই মুহূর্তে জানাইছো কিন্তু একটা ভাল খবর এই মুহূর্তে আছে যে মিঠাই খাবার এটার চিন্তা করব না 1 অক্টোবর যদি দোকানে আপনার মিঠাই দিবলে পুরোনা মিঠাই দিয়ে বা আপনার যদি ঠগিব বিচারে তাহলে আপনি আইনের হয়তো আশ্রয় লোক পড়ব কিন্তু ফুড সেফটি স্ট্যান্ডার্ড অথরিটি অফ ইন্ডিয়া 1 অক্টোবর প্রতিখন মিঠাই দোকানের প্রতিখন ট্রে কাষত লিখা রাখব লাগবে মিঠাই কেতিয়া বনা সেই কথা নির্দেশ দিছে অর্থাৎ 1 অক্টোবর গ্রাহকে ভাল মিঠাই লাভ করবে এটা ভাল খবর হয় নিশ্চয়ক নেত্রজিৎ বড়া আপনার ধন্যবাদ জ্ঞাপন করছো আর ব্যবসায়ী সকলের বাবে এটা গুরুত্বপূর্ণ খবর কেনু ফুড সেফটি এন্ড স্ট্যান্ডার্ড অথরিটি অফ ইন্ডিয়ায় প্রদান করেছে গুরুত্বপূর্ণ নির্দেশনা 1 অক্টোবর কেতবোর নিয়ম সাল সলনি হব 1 অক্টোবর মিঠাই ট্রে কাষত কেতিয়া প্রস্তুত করেছে সেই সম্পর্কে লিখিব লাগিব আর যদি ব্যবসায়ী সকলে মিঠা সারর আশ্রয় লয় তেতিয়া হলে দোকানের বিরুদ্ধে গ্রহণ করা হব কঠোর পদক্ষেপ ইতিমধ্যে নির্দেশনা প্রদান করা হয়েছে